ভকতিৰ অমিয়াৰহেৰে প্লাবিত ঘোষা পদ তাল মান লয় ছন্দ জ্যোতি গতিৰে পৰিপূৰ্ণ পৰম পুৰুষ প্ৰভু ভগৱন্তৰ লীলা মহিমাৰে বৰ্ণিত জীৱাত্মা মোক্ষ লাভৰ বাবে পৰমাত্মাৰ লগত একাত্ম হৈ গোৱা উপাংগ কীৰ্তনৰ অন্তৰ্ভুক্তি উপদেশমূলক নামেই হল দিহানাম। গুৰুদেও নাম ভকত, গুৰুদেও নাম ভকত, এই চাৰিতত্বৰে উপলব্ধ এই নামত আছে লোকস্থিতি আৰু লোকৰঞ্জন। ক্ৰিয়াশীল এই নামে ব্যক্তিৰ তনু মন ৰোমাঞ্চিত কৰি হৃদয়খন বৈকুণ্ঠময় কৰি তোলে।
লোকবিশ্বাস মতে কীৰ্তনৰ চতুৰ্বিংশতি অৱতাৰৰ এই প্ৰথম কীৰ্তন ভাগেই বোলে আমাৰ গুৰুজনাই দিহানামৰ ৰূপত প্ৰচাৰ প্ৰসাৰ কৰিছিল। আৰু যদি পৰিৱেশন শৈলীলৈ চাওঁ, বিলম্বিত লয়, মধ্যলয় আৰু দ্ৰুতলয় এই তিনিটি লয়তে নামভাগ পৰিৱেশন কৰা হয়। কিন্তু সুৰক কেন্দ্ৰ কৰি কিছু কিছু নাম কেতিয়াবা আমি মধ্যলয়ৰ পৰাও আৰম্ভ কৰিব লগা হয়। দুষ্টক দমন আৰু ভকতক উদ্ধাৰ কৰা আধ্যাত্মিক কাহিনীৰে গাঁথা বহুৰূপী এই দিহানামৰ মালাধাৰ ক্ষণিকৰ বাবে হলেও পাৰ্থিৱ সুখ ভোগ পৰিহাৰ কৰি ভিন্ন মানসিকতাৰ ভকতসকলে গলে মেৰাই কায় বাক্য মনে শ্ৰৱণ কীৰ্তন কৰি মানৱী জনম সম্ফল কৰে। ভকত আৰু ভগৱন্ত একাত্ম হ'ব পৰা এই নামভাগত আছে ব্যক্তিৰ নৈতিক চৰিত্ৰ গঠন, মানসিক উৎকৰ্ষ সাধনৰ অপৰিসীম উপাদান। হৃদয়খন কৃষ্ণময়ী কৰি কায় বাক্য মনে পৰম পুৰুষ প্ৰভু ভগৱন্তৰ অভয় চৰণ কমলত নিজকে অৰ্পণ কৰি আমি সকলোৱে গাওঁ আহক দিহানাম, আমি সকলোৱে গাওঁ আহক দিহানাম কৃষ্ণ।